কুৱেশ্যনটো দিছে কি ছিলেক্ট দ্য ভেন ডায়াগ্ৰাম হুইজ বেষ্ট ইলাষ্টেড দ্য ৰিলেশ্যনশ্বিপ এমং দ্য আইটেমছ ইভেন বিলো লয়াৰ্ছ অনেষ্ট ডিছঅনেষ্ট। এতিয়া এই তিনিটা আমি ৰিলেশ্যনশ্বিপটো ইয়াৰ কোনটো ডায়েগ্ৰামে আমাৰ মানে ভালদৰে ৰিপ্ৰেজেণ্ট কৰিছে এইটো লাগে। এতিয়া যদি চাওঁ ইয়াত অনেষ্ট আৰু ডিছঅনেষ্ট এইটো কমপ্লিট অপজিট ৱৰ্ড, গতিকে এই দুটাৰ মাজত কোনো লিংক নাথাকে। অনেষ্ট আৰু ডিছঅনেষ্ট ইয়াত কোনো লিংক নাথাকে। এতিয়া দুটা লিংক নথকা ডায়েগ্ৰাম আমাৰ ইয়াত এটাই আছে, এইটো তাৰমানে কি আৰু এজ এ হ'ল লয়াৰখিনিৰ মাজত কিছুমান অনেষ্ট আছে কিছুমান ডিছঅনেষ্ট আছে, ইয়াত এইটোৱে ৰিপ্ৰেজেণ্ট কৰিব ফিগাৰটো, কাৰণ এই দুটাৰ মাজত কোনো কানেকশ্যন নাথাকে। কাৰণ এজন পাৰ্চন অনেষ্ট হৈ ডিছঅনেষ্ট দুয়োটা কেতিয়াও নহয় অপজিটটো, ইয়াত যিকোনো ক্ষেত্ৰতে ইয়াত তিনিটা ফিগাৰ তেনেকুৱাই দেখাব। এইখিনি যদি আমি লয়াৰ লওঁ ইয়াৰ কিছুমান ডিছঅনেষ্ট এইটো ঠিকে আছে, কিন্তু ইয়াত এইটো এটা আমাৰ অনেষ্ট থাকিব, গতিকে এইটো ফিগাৰ নহ'ব। আৰু এইটো ফিগাৰ হ'লে তিনিওটাৰ মাজত কোনো ৰিলেশ্যনশ্বিপেই নাই, তিনিওটাৰ ৰিলেশ্যনশ্বিপ নথকা এইটো ৰিলেশ্যন নহয়, কাৰণ লয়াৰখিনিৰ মাজত কিছুমান অনেষ্ট থাকে আৰু কিছুমান ডিছঅনেষ্ট থাকে, গতিকে ইয়াৰ মানে ভালদৰে ৰিপ্ৰেজেণ্ট কৰা ফিগাৰ হ'ব এইটো। আৰু এইটো হ'ব তিনিওটাৰ মাজতে ৰিলেশ্যন আছে, এইখিনি যদি লয়াৰ তাৰ অলপ অনেষ্ট তাৰ অলপ ডিছঅনেষ্ট এইটো কেতিয়াও হ'ব নোৱাৰে, কাৰণ দুটা অপজিট ইয়াৰ ৰিলেশ্যন থাকিব নোৱাৰে, গতিকে এইটো ফিগাৰো নহ'ব, ইয়াৰ কাৰেক্ট ফিগাৰ হ'ব এইটো।